গুড মর্নিং এটিএন স্টুডিওর পরস্মিতা গোস্বামী 17 বছৰৰ পিছত দ্বিতীয়বাৰলৈ ভাৰতৰ দখলত টি-20 বিশ্বকাপৰ খিতাপ চাকৰুদ্ধকৰ মেচত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে 7 ৰাণত জয়ী হল মেন ইন ব্লু শনিবাৰে অনুষ্ঠিত টি-20ৰ বিশ্বকাপৰ ফাইনেলত দক্ষিণ আফ্ৰিকাক 177 ৰাণৰ লক্ষ্য বান্ধি দিছিল টিম ইণ্ডিয়াই কিন্তু টিম ইণ্ডিয়াই বান্ধি দিয়া ৰাণৰ লক্ষ্যত উপনীত হোৱাৰ ব্যৰ্থ হল দক্ষিণ আফ্ৰিকা ভাৰতৰ হৈ সৰ্বাধিক ৰাণ কৰে বিৰাট কোহলিয়ে হাৰ্দিক পাণ্ডিয়াৰ তিনিটা উইকেট দখল কৰি ভাৰতৰ জয়ত অগ্ৰণী ভূমিকা গ্ৰহণ কৰে চলিত ছিজনত ফৰ্মহীনতাত ভোগা বিৰাট কোহলিয়ে ফাইনেলত দেখুৱালে বেটিং বিক্ৰম 59টা বলত 2টা ছিক্স আৰু 6টা ফ'ৰৰ সহায়ত বিৰাট কোহলিয়ে সংগ্ৰহ কৰিলে 76 ৰাণ উল্লেখযোগ্য যে দ্বিতীয়বাৰলৈ টি টুৱেণ্টি বিশ্বকাপৰ চেম্পিয়ন হ'ল টীম ইণ্ডিয়া 2007 চনত ধোনীৰ নেতৃত্বত জয়ী হৈছিল মেন ইন ব্লু আৰু এই সফলতাৰ পিছত দেশৰ প্ৰান্তে প্ৰান্তে এনেদৰে ফটকা আতচবাজিৰে ৰঙীন হৈ পৰিল আকাশ পতাক ইয়াত দেখি আছোঁ যে টি টুৱেণ্টি বিশ্বকাপ ভাৰতৰ দখললৈ যোৱাৰ পিছত ভাৰত চেম্পিয়ন ঘোষণা কৰাৰ পিছতেই এনেদৰে সমগ্ৰ দেশতে এক আনন্দ মুখেৰে বিশ্বমুখৰ পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হ'ল যিহেতু কালিৰ দিনটো আমি দেখুৱাইছিলোঁ যে কেনেদৰে পুৱাৰ ভাগৰ পৰা পূজা পাতল চলি আছিল ভাৰতৰ হৈ সকলোৱে প্ৰাৰ্থনা কৰিছিল ক্ৰিকেট প্ৰেমী হাজাৰ হাজাৰ ক্ৰিকেট প্ৰেমী আৰু এই উৎফুল্লতা আমি দেখুৱাইছোঁ উৎসাহিত এই জনতা য'ত সৰ্বসাধাৰণ ৰাইজ আৰু স্বতঃস্ফূৰ্ত ক্ৰিকেট প্ৰেমী এনেদৰে জনসাধাৰণ ৰাজপথলৈ ওলাই আহিছে আৰু এনেদৰে আনন্দ নৃত্য কৰা পৰিলক্ষিত হৈছে 17টা বছৰ অপেক্ষাৰ অন্তত দ্বিতীয়বাৰলৈ ভাৰতৰ দখলত এই টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ চাকৰুদ্ধকৰ এই মেচত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে 7 ৰাণত মেন ইন ব্লু জয়ী হোৱাৰ পিছত নিশাৰ ভাগৰ এই দৃশ্য দেখুৱাইছে কোনো ধৰণৰ যেন বেৰিকেড নাই কোনো ধৰণৰ যেন তেওঁলোকক বাধা দিবলৈ নাই সকলো ওলাই আহিছে এনেদৰে আৰু ভাৰতৰ হৈ টীম মেন ইন ব্লুৰ হৈ নিশাৰ ভাগত এনেদৰে উৎসাহ উদ্দীপনা এয়া ক্ৰিকেট প্ৰেমী You know, as a player, I was not lucky enough to win a trophy, but I tried my best. You know, I gave my best whenever I played, and it wasn't to be. That happened. It's part of sport. There are a lot of other players I know who have not been able to win a trophy. I was lucky to be given the opportunity to coach a team, and I was lucky that you know this bunch of boys made it possible for me to be able to win this trophy, and it's a great, nice feeling. But it's not. Doesn't feel. It's not like I'm aiming for some redemption. It's just a job that I was doing. I loved doing the job. I've loved working with, you know, with Rohit and his team. And you know, it's been a great journey, and I've really enjoyed it. I'm not looking for any gain. No, I'm not a legacy person. I'm not looking for legacies. I just feel glad that we gave it the best we could. And it's not just me. I think I'd like to really just acknowledge the support staff that I've worked with, the coaching staff that I've worked with. I think I've been lucky to have. Bunch, intelligent bunch of coaches and other support staff who have made it possible for us to create a fantastic environment led by Rohit that has I'm glad with a bit of luck resulted in this trophy as well and I couldn't be happier for this team and I couldn't be happier for so many of the Indian fans who keep coming out to these games they keep supporting Indian cricket they keep supporting world cricket and you just feel so grateful that you're able to give them a moment like this and something to be really happy aru ene dhone bharotor sofolotar pisat bharotor dokhololoi T20 বিশ্বকাপ যোৱাৰ পিছতো ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক্স মাধ্যমযোগে তেওঁ শুভেচ্ছা জনাইছে ভাৰতৰ ক্ৰিকেটাৰসকলক আমি দেখুৱাইছোঁ যে চেম্পিয়নছ বুলি তেওঁলোকক অভিহিত কৰিছে আৰু অভিনন্দন জনাইছে এই বিৰাট সফলতাৰ পিছত 17টা বছৰৰ অন্তত টি-20 বিশ্বকাপৰ খিতাপ ভাৰতে দখল কৰাৰ পিছতে এনেদৰে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এক্স মাধ্যম জৰিয়তে তেওঁ শুভেচ্ছা বাৰ্তা প্ৰেৰণ কৰিছে ভাৰতীয় ক্ৰিকেট টীমটোলৈ সমান্তৰালভাৱে আন আন প্ৰান্ততো এনেদৰে দেখিবলৈ পোৱা গ'ল আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীও এনেদৰে এক্স মাধ্যমৰ জৰিয়তে শুভেচ্ছা জনাইছে অভিনন্দন জ্ঞাপন কৰিছে ভাৰতীয় ক্ৰিকেট দলটোলৈ ভাৰতৰ দখললৈ টি-20 বিশ্বকাপৰ খিতাপ আৰু তাৰপিছতে হৰহোলা সমগ্ৰ দেশজুৰি দিনৰ ভাগৰ পৰা চলি আছিল পূজা অৰ্চনা বা সকলোৱে কামনা কৰিছিল যে ভাৰতৰ দখললৈ যাতে এই বিশ্বকাপ আহে আৰু এই ঘোষণাৰ পিছতে এতিয়া সকলোৱে এনেদৰে এতিয়া সকলোৱে শুভেচ্ছা বাৰ্তাৰ উপচাই পেলাইছে ছ'চিয়েল মিডিয়া সমান্তৰালভাৱে ৰাহুল গান্ধীয়েও এনেদৰে এক্স মাধ্যমৰ জৰিয়তে তেওঁ শুভেচ্ছা এই অভিনন্দন জ্ঞাপন কৰিছে ভাৰতীয় ক্ৰিকেট দলটোলৈ এয়া ৰাহুল গান্ধীৰ এইটো টুইট আমি দেখুৱাইছোঁ য'ত মেন ইন ব্লুলৈ শুভেচ্ছা তেওঁ জনাইছে অৰ্থাৎ তেওঁ অভিনন্দন জনাইছে পূৰ্বতেও দেখিবলৈ পোৱা গৈছিল যে ভাৰতীয় ক্ৰিকেট দলটোৰ বাবে সকলোৱে আশা কৰি আছিল আৰু বহু
বছৰ অপেক্ষা কৰিব লগা হল সুদীৰ্ঘ 17টা বছৰ অন্ত টি-20 বিশ্বকাপ এতিয়া ভাৰতৰ হাতলৈ আহিল আৰু বিশেষকৈ কালিৰ খেলখন যথেষ্ট উৎকণ্ঠিত হৈ পৰিছিল সকলো যিটো টিম ইণ্ডিয়াই বান্ধি দিয়া ৰাণত লক্ষ্যত উপনীত হোৱাত দক্ষিণ আফ্ৰিকা ব্যৰ্থ হ'ল আৰু বিৰাট কোহলিৰ যি বেটিং বিক্ৰম তাক লৈ সকলোৱে আচলতে এখন এনেধৰণৰ এখন হাই ভল্টেজ মেচ চাবলৈ সকলোৱে অধীৰ আগ্ৰহে অপেক্ষা কৰি আছিল এনেদৰে কণ কণ শিশুৰ পৰা বৃদ্ধলৈকে সকলোৱে ভাৰতৰ এই সফলতাত উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে আৰু অভিনন্দন জ্ঞাপন কৰিছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আমি আগবঢ়াই লৈছোঁ তেওঁৰ হৈছে टीम इंडिया को इस भव्य विजय के लिए सभी देशवासियों की तरफ से बहुत बहुत बधाई आज 140 करोड़ देशवासी आपके इस शानदार प्रदर्शन के लिए गर्व अनुभव कर रहे हैं खेल के मैदान में आपने वर्ल्ड कप जीता लेकिन हिंदुस्तान के हर गांव गली मोहल्ले में आपने कोटि कोटि देशवासियों का दिल जीत लिया और ये टूर्नामेंट एक विशेष कारण से भी याद रखी जाएगी इतने सारे देश इतनी सारी टीमें और एक भी मैच हारना नहीं ये छोटी उपलब्धि नहीं है आपने क्रिकेट जगत के हर महारथी उनके हर बॉल को खेला और आपने शानदार विजय प्राप्त करते रहे एक के बाद एक विजय की इस परंपरा ने आपके हौसले को तो बुलंद कर दिया लेकिन इस पूरी टूर्नामेंट को भी रसप्रद बना दिया रोचक बना दिया आपने शानदार विजय प्राप्त की है मेरी तरफ से मैं आपको बहुत बहुत बधाई देता हूं बहुत बहुत शुभकामनाएं देता हूं এয়া দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ শুভকামনা আৰু অভিনন্দন দেশৰ ক্ৰিকেট টীমটোলৈ আৰু এই মুহূৰ্তত নিউজ ডেস্কৰ পৰা আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন বিপুল কালি প্ৰতিটো দিনতে আপুনি খবৰ ৰাখি আছিল আৰু দেখুৱাইছিল যে অসমৰ ক্ৰিকেট প্ৰেমীসকলৰ মাজতো কেনেধৰণৰ উৎসাহ কালিৰ খেলখনক লৈ আৰু বিৰাট কোহলিৰ যি বেটিং বিক্ৰম আৰু তাৰ পিছতে ভাৰতৰ হাতলৈ টি টুৱেণ্টি বিশ্বকাপ আৰু ৰশ্মিতা চাওক খুব ঐতিহাসিক দিন আমি চাৰিবাৰ এই পৰ্যন্ত বিশ্বকাপ হাতত তুলি ল'বলৈ সক্ষম হৈছোঁ ভাৰতীয় দলে 83ৰ সেই কথা আমাৰ মনত পৰিছে লৰ্ডছত কপিল দেৱৰ নেতৃত্বত তেতিয়াই শ্ৰীকান্ত বা দিলীপ ভেনচৰকাৰ কীৰ্তি আজাৰহঁত আছিলে শহীদ কিৰমানী আৰু তেতিয়া প্ৰথমবাৰৰ বাবে আমি নভবা ধৰণে বিশ্বকাপ হাতত তুলি লৈছিলোঁ হৰুৱাইছিলোঁ অতি শক্তিশালী বিশ্বৰ ভিতৰত ৱেষ্ট ইণ্ডিজ তেতিয়া ডেছমন হেইনছহঁতৰ সেই দল আছিলে কিন্তু তাৰ পৰৱৰ্তী সময়ত আমি বহুদিন অপেক্ষা কৰিবলগীয়া হৈছিলে 2007 চনত তেতিয়া শেষৰটো বলত খেলৰ ডিচিছন হৈছিলে যোগিন্দৰ শৰ্মাই বল দিছিলে আৰু মিছবাহৰ কেচ পাকিস্তানৰ চিৰবৈৰী পাকিস্তানৰ বিৰুদ্ধে আমি জয়লাভ কৰিছিলোঁ আৰু কেচটো ধৰিছিলে শ্ৰীশান্তে সেই কথা সকলো ভাৰতীয় এতিয়াও মনত আছে সেয়া আছিলে টি টুৱেণ্টিত আমি প্ৰথমবাৰলৈ বিশ্বকাপ জয় কৰিছিলোঁ তাৰপিছত মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত তৃতীয়বাৰলৈ 2011 চনত আমি এদিনীয়াত জিকিলোঁ আৰু এইবাৰ 17 বছৰ অপেক্ষা কৰিবলগীয়া হ'ল 2007 চনৰ পৰা 2024 চনলৈ এতিয়া আকৌ আমি এইবাৰ ৰোহিত শৰ্মাৰ নেতৃত্বত ৰোহিত শৰ্মাই বৰ দীঘলীয়া কেৰিয়াৰ খেলিছিল কিন্তু তেওঁ চেম্পিয়ন হ'ব পৰা নাছিলে বিশ্বকাপত গতিকে আমি ইয়াৰ আগত এদিনীয়াখনত আমি অষ্ট্ৰেলিয়া ফাইনেলত হাৰিছিলোঁ কিন্তু এইবাৰ আমি চাউথ আফ্ৰিকাৰ লগত যোৱাকালি যিখন মেচ জিকিলোঁ আপুনি অতি সুন্দৰকৈ কৈছে যে বিৰাট কোহলিয়ে চন্দ্ৰ ঘূৰাই পাইছিলে মেন অফ দ্য মেটচৰ তেওঁ সন্মান পাইছে কালি কিন্তু গোটেই খেলখন যেতিয়া আমি চাইছিলোঁ তেতিয়া আমি দেখিছিলোঁ যে ক্লাছনৰ উইকেটটোৱে আছিলে মেটচখনৰ টাৰ্ণিং পইণ্ট আজি সেই নিৰ্দিষ্ট উইকেটটো যে হাৰ্দিক পাণ্ডিয়াৰ সেই বলটো ইজিলি খেলিবলৈ গৈ যিধৰণে ঋষভ পণ্টৰ হাতত কেচটো তুলি দিছিল তেতিয়া আমি ধৰি লৈছিলোঁ যে মেটচখন হাৰিলে দক্ষিণ আফ্ৰিকা কিন্তু তেতিয়ালৈকে কিন্তু প্ৰতিজন ভাৰতীয় ভাবি আছিলে যে এইবাৰো আকৌ ভাৰতীয় দলটো পৰা হাতৰ পৰা বিশ্বকাপ ওলাই যাব নেকি কাৰণ তেতিয়া 30টা বলত 30টা ৰাণ লাগিছে তাৰ আগৰ অভাৰটোত কিন্তু অক্ষৰ পাতলক ইমান বেয়া
को माने ओवर बाउंड्री कुबाइसिले अपनर क्लासेर क्लासेर जन शक्तिशाली प्लेयर तार पिसक किन आको दिकुक आसिले तेतिया आको अकमान हन्दे एटा आसिले किन्तु तार पिस डेविड मिलर जेते आउट होयगल तेते एकेबारे सकले भाबिलले जे भारत दल जय होलु गदिके आमार गुटी जरि रोहित शर्मार पर सोआ जाय विराट कोहली बा ऋषभ पंत खाली खेलिबो नोवारिले तेव बेट्समेन हिसाबे बा सूर्य कुमार यादव तार पिसरे परवर्ती समय अक्षर पटेले खाली ভাল বেটিং করিলে আমি সাতটা ওভার বাউন্ডারি কোবাইছিলো ভারতীয় খেলুৱৈসকলে আৰু আঠটা ওভার বাউন্ডারি কোবাইছিলে দক্ষিণ আফ্ৰিকা গৈ পোন্ধৰটা হৈ গল কালি অকল ছিক্স লগতে বিপুল টুৰ্ণামেণ্টৰ শ্ৰেষ্ঠ বিবেচিত হৈছে জসপ্ৰীত বুমৰা মই টেলেণ্ডাৰ কথাখিনি কৈ আছো কিন্তু আমি মিডিল অৰ্ডাৰ আমি উইকেট কিপাৰলৈকে ঋষভ পন্তলৈকে ক'লোঁ বলিঙতো জসপ্ৰীত বুমৰা ইমান ধুনীয়া কৰিলে ইয়াৰ আগৰ মেচখন আফগানিস্তানৰ লগত যেতিয়া ছেমিফাইনেল খেলিছিলোঁ কুলদীপ যাদৱে ইমান ধুনীয়া বলিং কৰিছিলে অক্সৰ পেটেলতে গতিকে এইবাৰৰ আমাৰ যিটো দল আছিলে এটা খুব ভাল মেইন ইলেভেন আছিল আনকি ইলেভেনৰ বাহিৰত বহি থকা প্লেয়াৰ ৰিংকু সিংহটো খুব দক্ষ প্লেয়াৰ গতিকে তেওঁলোকে ক'ব পাৰিব যে আমি এইবাৰ বিশ্বকাপ জয় হ'লোঁ গতিকে এটা ঐতিহাসিকখন আমি গোটেই খেলখন যদি আমি পৰ্যালোচনা কৰোঁ ভাৰতীয় যেতিয়া টছত জয়লাভ কৰি প্ৰথমে বেটিং কৰিছিলে তেতিয়া কিন্তু প্ৰথমে তিনিটামান উইকেট গুচি যোৱাৰ পিছত সকলো ভাৰতীয় খুব দুখ পাইছিলে হতাশ হৈছিলে কিন্তু পিছত বহুত দিনৰ পিছত চন্দ্ৰ উভতাই পাই বিৰাট কোহলিয়ে যিধৰণে শেষলৈকে খেলিলে আৰু শেষলৈকে খেলি 176 ৰাণ কৰিলে এইটো এটা ডাঙৰ লক্ষ্য বান্ধি দিছিলে বিশ্বকাপত আৰু বাৰ্বাডোজৰ নিচিনা উইকেটত এইবাৰৰ এখন বিশ্বকাপত এইমাত্ৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া কোৱাৰ নিচিনা দুটা কাৰণতে সুখী হৈ থাকিব যে আমি এখনো মেচত পৰাজয় নকৰাকৈ এইবাৰ বিশ্বকাপ জয় কৰিলোঁ আৰু এইবাৰ বিশ্বকাপ নিউয়ৰ্ক আমেৰিকা আৰু ৱেষ্ট ইণ্ডিজে যুটীয়াভাৱে আয়োজন কৰিছিলে গতিকে আমি ক'ম যে এটা ঐতিহাসিক দিন আৰু এই ঐতিহাসিক দিনত আমি ক্ৰমাগতভাৱে আমি মানে চাৰিবাৰ বিশ্বকাপ জয়লাভ কৰিবলৈ সক্ষম হৈছোঁ লগতে টি টুৱেণ্টিৰ পৰা এতিয়া অৱসৰ ঘোষণা ৰোহিত শৰ্মাৰ বিৰাট কোহলিৰ এইটো ক্ৰিকেট প্ৰেমীৰ বাবে এটা দুখবৰ হৈ পৰিছে কিন্তু বিপুল ক্ৰিকেট প্ৰেমীৰ কাৰণে দুখবৰ কিন্তু কোনোবাইতো এটা এদিনটো এদিন নহয় অৱসৰ ল'বই লাগিব ৰিটায়াৰমেণ্ট কৰিবই লাগিব আৰু এতিয়া আমাৰ ৰিয়ান পৰাগ যিহেতু জিম্বাবৱে ভ্ৰমণলৈ গৈ আছে তেওঁ যদি উজলি উঠে তেতিয়াহ'লে সকলোৱে কৈছে যে নেক্সট ভাৰতীয় দলৰ এতিয়া বিৰাট কোহলি হ'ব পাৰিব ৰিয়ান পৰাগ গতিকে আমি আশাৰে বাট চাইছোঁ এতিয়া বিৰাট কোহলি অৱসৰ ল'লে ৰোহিত শৰ্মাই অৱসৰ ল'লে গতিকে আকৌ এতিয়া আমি 6 তাৰিখৰ পৰা মেটচ চাবলৈ ৰেডি হৈ যাব লাগিব 6 জুলাই 7 জুলাই 10 জুলাই 13 জুলাই আৰু 14 জুলাইত যে হাৰাৰেত অনুষ্ঠিত হ'ব T20ৰ 5খনকৈ খেল জিম্বাবৱেৰ বিৰুদ্ধে গতিকে এতিয়া 29 তাৰিখে যিহেতু খেল বিশ্বকাপ জিকিলে অহা কাইলৈ টীম গুচি আহিব বাৰ্বাডোজৰ পৰা আৰু যিখিনি খেলুৱৈ আছে আৰু লগতে যিখিনি নতুনকৈ আহিব এই গোটেই প্লেয়াৰবিলাক মুম্বাইৰ পৰা ভাৰতীয় দলটোৱে ডুবাই হৈ ডুবাইৰ পৰা গৈ হাৰাৰেত উপস্থিত হ'ব 3 তাৰিখে 4 তাৰিখে প্ৰেক্টিচ কৰিব 5 তাৰিখে প্ৰেক্টিচ কৰিব 6 তাৰিখে খেলিব গতিকে আমি নিউজ অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা ৰিয়ান পৰাগ আৰু এই দলটোৰে ফিল্ডিং কোচ শুভদীপ ঘোষ আৰু গোটেই সমগ্ৰ দলটোক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ নিশ্চয় ধন্যবাদ জনাইছোঁ বিপুল আপুনি খুব সুন্দৰকৈ এনেধৰণে কথাখিনি আগবঢ়ালে আৰু ইতিমধ্যেই আমি জনাইছোঁ যে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে সেই কথা উল্লেখ কৰিছে যে 140 কোটি ভাৰতীয় অৰ্থাৎ 140 কোটি দেশবাসীৰ সপোন পূৰণ কৰিলে কালিৰ দিনটোত ভাৰতীয় ক্ৰিকেট দলটোৱে আৰু সেইবাবে শুভেচ্ছা বাৰ্তাও তেওঁলোকলৈ প্ৰেৰণ কৰিছে ফাইনেল বিশ্বকাপৰ T20 বিশ্বকাপৰ ফাইনেল দখল কৰাৰ পিছতে আৰু টীম ইণ্ডিয়াক এনেদৰে অভিনন্দন জনালে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু সেই বিশ্বকাপ দখল কৰাৰ পিছতে আমি দেখুৱাইছোঁ যে দৰ্শকৰ মাজত যিসকল যথেষ্ট উৎকণ্ঠিত হৈ আছে ক্ৰিকেট প্ৰেমী তেওঁলোকৰ মাজত কেনেধৰণৰ উৎসাহ এয়া দেখিবলৈ পোৱা গৈছে নিশাৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ দেশৰ বিভিন্ন প্ৰান্তৰ দৃশ্য লগতে গুৱাহাটী মহানগৰী গণেশগুৰি বা অন্যান্য প্ৰান্ততো দেখিবলৈ পোৱা গ'ল যে ভাৰতীয় পতাকা হাতত লৈ ওলাই আহিল নিশাৰ ভাগত জনতা আৰু কোনো তেওঁলোকক বাধা প্ৰদান কৰা নাই কিন্তু কালিৰ দিনটো ভাৰতবাসীৰ বাবে 140 কোটি দেশবাসীৰ বাবে এটা সপোন আছিল আৰু সেই সপোন পূৰণ কৰিলে বা সাৰ্থক কৰিলে ভাৰতীয় ক্ৰিকেট টীমটোৱে সকলোৱে তেওঁলোকক অভিনন্দন জ্ঞাপন কৰা পৰিলক্ষিত হৈছে জিকিছে 2011 পিছত ৱৰ্ল্ড কাপ বহুত ভাল লাগিছে মই ইণ্ডিয়া জিকিছে খুব ভাল লাগিছে খুব আনন্দ লাগিছে ইণ্ডিয়া ইণ্ডিয়া কেলুক লাগিছে ইণ্ডিয়া কেলুক লাগি তোমরা বিয়ার কোলে রোহিত শর্মা গেট ভাৰতৰ কাৰণে বহুত ধুনীয়া এটা মানে এটা উৎকল
चाहेंगे धोनी के बाद 2013 में हम चैंपियंस ट्रॉफी जीते थे, धोनी के बाद हमें एक वर्ल्ड कप मिला है, हम तो बहुत खुश है। आज पूरी रात बस मजे करने हैं। इंडिया ने मैच जीता, जिस प्रकार से इंडिया ने मैच जीता हम बहुत खुश है। बहुत बड़ा दिन है आज इंडिया के लिए, आज पूरा इंडिया झूम रहा है भारत माता की। बहुत क्लोज मैच था और इंडिया की टीम ने कर दिखाया, हजारों इंडियन का विश्वास जो इंडिया टीम के ऊपर था, इंडियन के प्लेयर्स ने उसको प्रूव करके दिखाया भारत माता की। बहुत बढ़िया, बहुत इंजॉय कर रहे हैं, प्लस अपना इंडिया जीतते हुए तो और ही मजा आ गया। बहुत बढ़िया, मतलब बहुत बढ़िया, मतलब खाना पच गया हमारा। बस बहुत जबरदस्त, बहुत जबरदस्त। मैं तो बहुत लेट आया एक्चुअली, बट बहुत मजा आया, बहुत अच्छा लगा। अमेजिंग, बहुत शानदार था। और लास्ट सेकंड बॉल पे जो एक्साइटमेंट था उसके बारे में मैं बता भी नहीं सकता, इतना शानदार एक्साइटमेंट। जो बॉल लास्ट बॉल पे जो कैच आउट हुआ, अमेजिंग, बहुत मजा आया, बहुत इंटरेस्टिंग था। डांस किया हमने, सब कुछ फन किया, बहुत अमेजिंग था। थैंक यू। किसकी बैटिंग सबसे शानदार लगी? सच बताऊं तो सबसे बढ़िया मुझे रोहित जी का लगा। আৰু ইয়া এনেধৰণে সকলো দেশবাসী আৰু উৎকণ্ঠিত দেশবাসীৰ মাজত ইয়াৰ সুলাভ, আৰু সকলোৱে এনেধৰণে উল্লেখ কৰিছে যে বহু বছৰ ধৰি তেওঁলোকে অপেক্ষা কৰি আছিলে এই দিনটোৰ বাবে, আৰু সেই দিনটো অহাৰ লগে লগে সকলোৰে মাজত ইয়াৰ উৎসাহ কণকণ শিশু আমি দেখুৱাইছোঁ। আৰু এয়া নৱপ্ৰজন্মৰ লগতে জ্যেষ্ঠসকলো ওলাই আহিছে যিসকলে অধীৰ আগ্ৰহেৰে এই 17 বছৰ অপেক্ষা কৰিবলগীয়া হ'ল টি টুৱেণ্টি বিশ্বকাপৰ বাবে। লগতে বিৰাট কোহলি আৰু জসপ্ৰীত বুমৰাহক লৈ তেওঁলোকে যি আশা আছে সেয়া চকত পৰিণত হ'ল। তাৰপিছতেই ইণ্ডিয়া ইণ্ডিয়া শ্লোগানেৰে সকলো ৰাজপথলৈ ওলাই আহি এনেদৰে উৎসাহ উদ্দীপনা তেওঁলোকৰ মাজত এই আনন্দ হৰ্ষোল্লাস দেখিবলৈ পোৱা গৈছে। দুপনমান শিশুক লৈ সকলোৱে এনেদৰে আনন্দ ফূৰ্তি কৰিছে। প্ৰান্তে প্ৰান্তে আতচবাজি এনেধৰণৰ দেখিবলৈ পোৱা গ'ল যে য'ত এটা বতৰীয়া যেন দীপাৱলী পালন কৰিলে দেশবাসীয়ে, সমগ্ৰ দেশবাসীয়ে, দেশৰ প্ৰধানমন্ত্ৰী লগতে গৃহমন্ত্ৰী সকলোৱেই এক্স মাধ্যমৰ জৰিয়তে অভিনন্দন জ্ঞাপন কৰিছে ভাৰতীয় ক্ৰিকেট দলটোলৈ। অসমৰ মুখ্যমন্ত্ৰী ডাক্তৰ হিমন্ত বিশ্ব শৰ্মায়ো অভিনন্দন জনাইছে সকলোৱে। আচলতে টি টুৱেণ্টি বিশ্বকাপৰ বাবে কালিৰ দিনটোত সকলোৱে হোমযজ্ঞ কৰাও দেখিবলৈ পোৱা গৈছিল দেশৰ প্ৰান্তে প্ৰান্তে, য'ত পূজা প্ৰাৰ্থনা চলি আছিল, হোমযজ্ঞ চলিছিল, যোনে যেনেকৈ পাৰে দেশৰ এই দিনটোৰ বাবে বা এই কালিৰ দিনটোত যিটো এটা ক্ষণ। আৰু আমি দেখুৱাইছোঁ এয়া এনেধৰণে সকলোৱে আতচবাজি বাজিৰে আকাশ ৰঙীন কৰি তুলিছে দেশৰ ভিন্ন প্ৰান্তৰ দৃশ্য, দিল্লী, হাৰিয়ানা, লগতে মুম্বাই, গুৱাহাটী মহানগৰীতো সকলোৱে ওলাই আহিছে ৰাজপথলৈ, অৰ্থাৎ টিভিৰ সন্মুখত বহাৰ পিছত যেতিয়া তেওঁলোকে এই দৃশ্য উপভোগ কৰিলে, তাৰপিছতেই উৎকণ্ঠিত এয়া দেশবাসীৰ মাজত এয়া আনন্দৰ ক্ষণ, তেওঁলোকে ৰাজপথলৈ ওলাই আহি এয়া আনন্দত ফূৰ্তি কৰা পৰিলক্ষিত হয়। But I tried my best, you know, I gave my best whenever I played, and it wasn't to be, and that happened, it's part of sport. There are a lot of other players I know who have not been able to win a trophy. I was lucky to be given the opportunity to coach a team, and I was lucky that, you know, this bunch of boys made it possible for me to be able to win this trophy, and it's a great, nice feeling, but it's not, it doesn't feel, it's not like I'm aiming for some redemption, it's just a job that I was doing. I loved doing the job, I've loved working with you know, with Rohit and his team, and you know, it's been a great journey, and I've really enjoyed it. I'm not looking for any game. No, I'm not a legacy person. I'm not looking for legacies. I just feel glad that we gave it the best we could, and it's not just me. I think I'd like to really just acknowledge the support staff that I've worked with, the coaching staff that I've worked with. I think I've been lucky to have worked with a bunch, intelligent bunch of coaches and other support staff who have made it possible for us to create a fantastic environment led by Roy, that has, I'm glad with a bit of luck, resulted in this trophy as well. I mean, I couldn't be happier for this team, and I couldn't be happier for so many of the Indian fans who keep coming out to these games. They keep supporting Indian cricket, they keep supporting world cricket, and you just feel so grateful that you're able to
আর এই দেখাছো উজনি খবর তিনিচুকীয়ার দৃশ্য কিনকিনিয়া বরষুণের মাজতো এয়া তিনিচুকীয়াবাসী রাইজ ওলাই আহিছে ভারতের এই সফলতার পিছতে আনন্দিত উৎফুল্লিত তিনিচুকীয়াবাসী কিনকিনিয়া বরষুণ কালির দিনটোত যত উজনি অসমত এনেদরে বিভিন্ন প্রান্তত কিনকিনিয়া বরষুণের মাজতো এয়া তিনিচুকীয়াবাসী রাইজ ওলাই আহিছে তিনিচুকীয়ার দৃশ্য আমি দেখাছো এয়া তিনিচুকীয়ার দৃশ্য টি টুয়েন্টি বিশ্বকাপ দখল ভারতে করার পিছতেই এয়া কিছু যান জঁটর সৃষ্টি হয়েছে যেহেতু একাংশ রাইজ ওলাই আহি রাস্তার মাজত ফুটি করেছে ঘরের ওলাই আহিছে আর ব্যবসায়িক প্রতিষ্ঠান যেহেতু ব্যবসায়িক প্রতিষ্ঠান অনুষ্ঠান সব বন্ধ করি ওলাই আহি আর যোনে যেনেকৈ পারে তেনে ধরনে এনেদরে আনন্দ করা পরিলক্ষিত হয়েছে। আর ভারতীয় ক্রিকেটর একটা যুগর অবসান, বিশ্বকাপের খিতাব যার পিছতেই আন্তঃরাষ্ট্রীয় টি টুয়েন্টি ক্রিকেটের অবসর ঘোষণা ভারতীয় ক্রিকেট দলের দুই মহারথীর। বিশ্বকাপ যার উন্মাদনার সমগ্র দেশ বুড়ি থাকার সময়তেই টি টুয়েন্টি ক্রিকেটের অবসর লওয়ার কথা ঘোষণা করলে অধিনায়ক রোহিত শর্মার বিরাট কোহলিয়ে। বিশ্বকাপের যার পিছতেই কিং কোহলিয়ে ম্যান অব দ্য ম্যাচ লাভ করার সময়ত অবসরের কথা ঘোষণা করে, ম্যাচ শেষ হওয়ার পিছত সাংবাদিকর সঙ্গে মত বিনিময়ের সময়সাত অবসরের কথা ঘোষণা করে অধিনায়ক রোহিত শর্মায়। আন্তঃরাষ্ট্রীয় টি টুয়েন্টি ক্রিকেটত রোহিত শর্মা আর বিরাট কোহলির অবদান অনবদ্য। আন্তঃরাষ্ট্রীয় টি টুয়েন্টি ক্রিকেটত অন্তিম মুহূর্তলৈকে প্রায় পঞ্চাশের ওসরত গড় রান আছিল বিরাট কোহলির। এশ পঁচিশখন ম্যাচ খেলি সর্বমুঠ চারি হাজার এশ অষ্টাশী রান সংগ্রহ করার উপরও এক শতক আর আটত্রিশটা অর্ধশতকর অভিলেখ কিং কোহলির। ইফালে সর্বাধিক সফল অধিনায়ক রূপে অভিলেখ ভারতীয় ক্রিকেট দলের অধিনায়ক রোহিত শর্মার। রোহিত শর্মার নেতৃত্বাধীন ভারতীয় দলটোয়ে পঞ্চাশখন ম্যাচত জয়লাভ করে অভিলেখ গড়িছে অধিনায়কগাকিয়ে। যুক্ত বাবর আজমর নামত থাকা এই অভিলেখ ভঙ্গ করে রোহিত শর্মায়। দুহাজার সাত সনত ক্রিকেটর অভিষেক ঘটিছিল রোহিত শর্মার। আন্তঃরাষ্ট্রীয় টি টুয়েন্টি ক্রিকেটত অন্তিম মুহূর্তলৈকে প্রায় বত্রিশের ওসরত গড় রান রোহিত শর্মার নামত। এশ উনষাঠিখন ম্যাচ খেলি সর্বমুঠ চারি হাজার দুশ একত্রিশ রান সংগ্রহ করার লগতে পাঁচ শতক আর বত্রিশটা অর্ধশতকর অভিলেখ অধিনায়কর নামত। খবর দিছাম গুড মর্নিং এটি লৈছো এটি বিরতি। মাইথন স্টিল নহয়, ওচর সুবুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথন স্টিল। দীপাকর দাসর রিপোর্ট, নিউজ এইটিন, অসম নর্থ ইস্ট। কংগ্রেসের জ্যেষ্ঠ নেতা তথা রায়বেরলির সাংসদ রাহুল গান্ধীর হাতত সততে দেখা পোৱা যায় এখন সংবিধানের প্রতিলিপি। যেতিয়া তেওঁ শপথ গ্রহণ কৰিবলৈ আহিছিলে সংসদের মজিয়াত আর শপথ গ্রহণ করে থাকার সময়তো সেই সংবিধানের প্রতিলিপিখন হাতত দেখা পোৱা গৈছিল। সেই দিনাখন কেবল তেওঁই নহয় বিরোধী দলের আন নেতাসকলের হাততো সংবিধানের একো একোখন প্রতিলিপি দেখা পোৱা গৈছিল। তেওঁলোকে কব বিচাৰিছিল শাসক দল বিজেপিয়ে এই সংবিধানখনক ধ্বংসর গড়াহলৈ ঠেলি নিছে। এতিয়া প্রাসঙ্গিক প্রশ্নটো, প্রকৃততে সংবিধানখন ধ্বংস কৰিবলৈ কোনে চেষ্টা কৰিছিল? ইয়ার প্রত্যুত্তর শাসক দলে দিছে। প্রধানমন্ত্রী পর্যায় প্রায় প্রত্যুত্তর আহিছে। জরুরীকালীন অবস্থার বিষয়ে সকলে কৈছে, সকলে দুহারিছে, আর সংসদের অধিবেশনের মাজতে শাসক দলের প্রতিনিধিসকলে, শাসক দলের সাংসদসকলে এই যে জরুরীকালীন অবস্থা ঘোষণা করা হয়েছিল উনৈশশো পঁয়সত্তর সনের পঁচিশ জুন তারিখে, সেই জরুরীকালীন অবস্থার বিরুদ্ধাচরণ করে প্রতিবাদ সাব্যস্ত করেছে। তেওঁলোকে কৈছে, নাপাহরু, ক্ষমা নকৰোঁ আৰু পুনৰাবৃত্তি হ'বলৈ নিদিওঁ। এতিয়া প্ৰশ্নটো, যি বিৰোধীয়ে বিজেপিয়ে সংবিধান ধ্বংস কৰা বুলি কৈছিলে, সেই বিৰোধীকে জৰুৰীকালীন অৱস্থাৰ দোহাই দি এতিয়া শাসক দলে সংবিধান ধ্বংস কৰাৰ অভিযোগ উত্থাপন কৰিছে। ইয়াৰ প্ৰত্যুত্তৰ বিৰোধীয়ে কেনেকৈ দিব সেয়া হ'ব লক্ষণীয়। এই মুহূৰ্তত জৰুৰীকালীন অৱস্থাৰ সন্দৰ্ভত ভারতের রাষ্ট্রপতিগিয়ে আজির ভাষণ প্রসঙ্গত কি কৈছিল শুনোয়া হোক। পঁচিশ জুন উনিশশো পঁচাত্তর লাগু হওয়া আপাতকাল সংবিধান পর সিধে হামলে কাজ সবসে বড়া ওর কালা অধ্যায় থা। তো পুরে দেশ মে হাহাকার মচ গিয়া থা।
लेकिन ऐसी असंवैधानिक ताकतों पर देश ने विजय प्राप्त करके दिखाया, क्योंकि भारत के मूल में गणतंत्र की परंपराएं रही है। मेरी सरकार भी भारत के संविधान को सिर्फ राजकाज का माध्यम भर नहीं मानती, बल्कि हमारा संविधान जन चेतना का हिस्सा हो, इसके लिए हम प्रयास कर रहे हैं। राष्ट्रपति स्पष्ट कर दिया है 21 माह जरूरीकालीन अवस्थार 21 माह भारत माइथन स्टील नहय। ओसर सुबुरिया सकले लगाइसे स्ट्रांग माने माइथन स्टील। দুৰ্নীতি ধৰ্ষণকাৰী ঘৰ চলিব উচ্ছেদ অভিযান। বুলডোজাৰে ঘৰ ধূলিচাট কৰিবলৈ সাজু হৈছে গোৱালপাৰা প্ৰশাসন। শনিবাৰে ভুক্তভোগী পৰিয়ালক মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই সাক্ষাৎ কৰাৰ পিছতেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰক্ষী প্ৰশাসনে। ধৰ্ষণৰ মূল অভিযুক্ত ধনআলী তালুকদাৰৰ ঘৰত চলিব উচ্ছেদ অভিযান। ধৰ্ষণকাৰী ধনআলী তালুকদাৰৰ পৰিয়ালে চৰকাৰী ভূমি দখল কৰি থকাৰ তথ্য লাভ কৰিছে আৰক্ষী প্ৰশাসনে। দেওবাৰে পুৱা অৰ্থাৎ আজি 10 বজাত দলে বলে প্ৰশাসনৰ লোকে উচ্ছেদ চলাবলৈ সাজু হৈছে ধনআলী তালুকদাৰৰ ঘৰ। আর অরূপ নাথে জানাব এই মুহূর্তে দুর্নীতি খবর। অরূপ, ধর্ষণকারী ঘর উচ্ছেদ করা হবো আজি 10 বজাত। নিশ্চয়কৈ রশ্মিতা, যোৱাকালি আসলে এগৰাকী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা দুৰ্ভোগী আজি হিৰণময় সাকল আৰু ইতিমধ্যে যি ধৰ্ষণকাৰীৰ আক্ৰমণত মৃত্যুবৰণ কৰিছিলে তেখেতৰ ঘৰত আহি উপস্থিত হৈছিলে, সাক্ষাৎকাৰ কৰিছিলে পৰিয়ালৰ লোকক, আৰু তাৰপিছতে আশ্বাস প্ৰদান কৰিছিলে যে দোষীক ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে শাস্তি বিহা হব, লগতে ক্ষতিপূৰণৰ ব্যৱস্থা কৰা হব, আৰু যিসকল লোক আচলতে অবৈধভাৱে এইটো অঞ্চলত অৰ্থাৎ দুধনৈ কাঙাবাৰী ভালাপাৰা অঞ্চলত বসবাস কৰি আছে সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰ আশ্বাস প্ৰদান কৰিছিলে। আৰু মন্ত্ৰীগৰাকী গৈ আচলতে গুৱাহাটী নাপাওঁতে যিটো নিৰ্দেশনা গোৱালপাৰা জিলা প্ৰশাসনে উলিয়াইছিলে, আৰু 4টা পাকক গৃহ আজি প্ৰায় 9:30-10 বজাৰ ভিতৰত উচ্ছেদ চলিব, আৰু যিকেইটা ঘৰ আচলতে আমি কব পাৰো যে দুধনৈ ধৰ্ষণ আৰু হত্যাকাণ্ডৰ যি মূল অভিযুক্ত ধনআলী তালুকদাৰ আৰু এই ধনআলী তালুকদাৰৰ লগতে যিকেইটা অভিযুক্ত আছিলে তেখেতসকলৰ ঘৰ ভাঙি দিব বুলি আমি আজি খবৰ লাভ কৰিছো, কাৰণ তেখেতসকলে চৰকাৰী ভূমি বেদখল কৰি দীৰ্ঘদিনৰ পৰা তাত বসবাস কৰি আহিছিলে। আৰু তিনিমেৰ ঘটনাটো সকলোৱে জানে, তিনিমেত কি ধৰণে ধৰ্ষণৰ বলি হৈছিলে দুই নাবালিকা, আৰু এইটাৰে ধৰ্ষণ কৰা 3 অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে, আৰু সেই 5 তাৰিখৰ দিনাখন ধৰ্ষণকাৰী আৰু ধৰ্ষণকাৰী পৰিয়ালে একত্ৰিতভাৱে এদল যুৱকক আক্ৰমণ কৰিছিলে, আৰু আক্ৰমণত 3গৰাকী যুৱক আহত হৈছিলে, তাৰে হিৰণময় সাকলৰ সংকটজনক অৱস্থাত 5 মে'ত দিনাখন গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছিল, আৰু অৱশেষত মৃত্যুৰে যুঁজ দি চলমেৰ নিশা শেষ নিশ্বাস ত্যাগ কৰিছে হিৰণময় সাকলাৰী। আৰু তাৰ পিছতে আৰক্ষীয়ে হত্যাকাৰীৰ লগত এই হত্যাকাণ্ডৰ লগত জড়িত হৈ থকা কেইবাজনো লোকক কৰায়ত্ব কৰিবৰ কাৰণে সক্ষম হৈছে, এতিয়া যদিও বা এজন পলাতক হৈ আছে, কেইবাজনো আজিৰ দিনত কেইটা ধৰ্ষণকাৰী বা কেইটা এনেধৰণৰ অপৰাধজনিত কাণ্ডত জড়িত লোকৰ ঘৰ ধ্বংস কৰা হ'ব। নিজকে ৰশ্মিতা মই যদি কওঁ আপোনাৰ ধনআলী তালুকদাৰ যিটো 3 তাৰিখৰ ধৰ্ষণকাণ্ড সংঘটিত হৈছিলে তাৰ মাষ্টাৰ মাইণ্ড আছিলে, এক দলবদ্ধ ধৰ্ষণকাণ্ড সংঘটিত হৈছিলে, আৰু তাৰপিছত যিগৰাকী হিৰণময় সাকলাৰীৰ মৃত্যু হল, এই হিৰণময় সাকলাৰীক আক্ৰমণ কৰাটো ধন তালুকদাৰে মাষ্টাৰ মাইণ্ড আছিলে, আৰু ইয়াৰ পূৰ্বে প্ৰায় ৰাস পূজাৰ আশে পাশে যদি আমি চাওঁ কেনেকুৱা ধৰণৰ ধৰ্ষণকাণ্ড সংঘটিত হৈছিলে, নাবালিকাক ধৰ্ষণ কৰিছিলে এই ধনআলী তালুকদাৰে, আৰু কিছুদিন জেলত থাকি জামিনত মুকলি হৈ আহি পুনৰবাৰ 2গৰাকীকৈ নাবালিকাক ধৰ্ষণ কৰিছিলে, আৰু তাৰপিছতে হিৰণময় সাকলাৰী নামৰ এগৰাকী যুৱকক নিৰ্মমভাৱে হত্যা কৰিছিলে, আৰু সেই হত্যাকাৰী আৰু ধৰ্ষণকাৰীৰ ঘৰ আজি প্ৰশাসনে বুলডোজাৰ চলাব, 10 বজাৰ ভিতৰত আজি এই যিকেইটা ঘৰ আছে গোটেইকেইটা ঘৰ উচ্ছেদ চলাব, উচ্ছেদ কৰিব বুলি ইতিমধ্যে আমি খবৰ লাভ কৰিছো, আৰু আৰক্ষী প্ৰশাসনে ইতিমধ্যে সাজু হৈ উঠিছে। ৰশ্মিতা, ধন্যবাদ। আৰু পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। এতিয়া আছে হৰিদ্বাৰ খবৰ। 99 বৰষুণ আৰু এই বৰষুণৰ পিছতে উত্তৰাখণ্ডৰ হৰিদ্বাৰত জলপ্ৰলয়ৰ সৃষ্টি হৈছে। ধাৰাষাৰ বৰষুণৰ ফলত বিপদজনকভাৱে বৃদ্ধি পাইছে গংগাৰ জলপৃষ্ঠ। ফেনে ফুটুকাৰে বাঢ়ি অহা গংগা নৈত উটি গ'ল পাৰত ৰখাই থোৱা প্ৰায় 100 বাহন। উল্লেখযোগ্য যে পাৰ্কিংস্থলীৰ পৰিৱৰ্তে গংগাৰ আশে পাশে থকা স্থানত ৰখাই থোৱা হৈছিল এই গাড়ীসমূহ। সৌভাগ্যক্ৰমে এই পৰ্যন্ত হতাহত হোৱা নাই কোনো লোক। গংগাৰ পাৰত আৰক্ষী প্ৰশাসনৰ সতৰ্কতা জাৰি কৰা হৈছে। পূৰ্বাৰ জনাইছোঁ যে এনেধৰণে গংগাৰ পাৰত য'ত 99 বৰষুণ, উত্তৰাখণ্ডত এনেধৰণৰ হৰিদ্বাৰত জলপ্ৰলয়ৰ সৃষ্টি হৈছে।
পার্কিংত রখাই থা বা আশে পাশে রখাই থা এই সমূহ গাড়ি এনেদরে এই জলপ্রলয়ত উঠি যাওয়া পরিলক্ষিত হয়েছে। ধারাষার বরষুণের ফলত নেরানেপরা বরষুণের ফলত বিপজ্জনকভাবে গঙ্গার জলপৃষ্ঠ এটা বৃদ্ধি পাইছে। ফেনে ফুটুকরে ইয়া গঙ্গা বাড়ি আহিছে আর ফেনে ফুটুকরে উঠি অহা গঙ্গাত পারতে রখাই থা শতাধিক বাহন উঠি যাওয়া পরিলক্ষিত হয়েছে। পার্কিং স্থলীর পরিবর্তে গঙ্গার আশে পাশে থাকা স্থানত এই সমূহ গাড়ি রখাই থা হয়েছিল, কিন্তু সৌভাগ্যক্রমে কোনো লোক হতাহত হওয়া নাই। বর্তমান আরক্ষী প্রশাসনে সতর্কতা জারি করেছে। বহু বিলাসী বাহন এনেদরে গঙ্গার উটি যাওয়া পরিলক্ষিত হয়েছে। দূর রে আর নদী কে কিনারে সে দূর রে নহাতে সময় ধ্যান রাখে, পানি কা বহাও কভি ভি তেজ হো সকতা হ্যায়, ইসলিয়ে সময় সংযম বরতে আর নহানে মে জো হ্যায় নদী কে অন্দর না ঘুসে। আপকো দুবারা সে বতায়া যা রহা হ্যায় বরসাত কা পানি কা বহাও বহুত তেজ হ্যায় और जल स्तर अचानक बढ़ जा रहा है, इसलिए नहाते समय सुरक्षित नहाएं और सुरक्षित अपने घर पहुंचे। बारिश पहले थोड़ा थोड़ा धीरे धीरे बारिश हो रही है, एकदम तेज बारिश हुई। जब हमने वहां देखा तो तब तक जो है सारी गाड़ियां बह रही थी, बहुत सारी गाड़ियां हमारी गाड़ियां बह रही। जिया जी की मेरी ये 8-9 गाड़ियां भाई, पानी एकदम बाढ़ आई ऊपर से, कुछ लोग जो है 1-2 गाड़ियां हटवाई हुई लोगों ने वहाँ पर, उतनी में बहुत तेज बारिश आई जिससे सारी एक साथ बही। बहुत तेज बारिश आई लेकिन बस गाड़ी खमा खड़ी थी, मुझे तो पता नहीं चला कब भाई। मुझे लोगों ने फोन आया मेरे कि तुम्हारी गाड़ी इधर आ गई है, तो मैं दौड़ के इधर आया, लेकिन मैं तो रस्सी उस्सी भी लेके आया कि कुछ करेंगे, लेकिन पानी कम नहीं हो रहा। সাংবাদিকতা সহজ কথা নহয়, পদে পদে থাকে বিপদ। সাংবাদিকতা কৰিবলৈ গৈ কিদৰে গৰাখহনীয়া গ্ৰাহত পৰিলে এগৰাকী, তাৰে দৃষ্টিবন্দী হল সতীৰ্থ ভিডিঅ' সাংবাদিকৰ কেমেৰাত। ধুবুৰীত গংগাধৰ নদীৰ খহনীয়াৰ বাতৰি কৰিবলৈ গৈছিল গোলগঞ্জৰ এটা সংবাদ প্ৰতিষ্ঠানৰ সাংবাদিক জগবন্ধু দাস। গৰাখহনীয়াৰ বাতৰি কৰি থাকোঁতে খহিল সাংবাদিকগৰাকীৰ থিয় হৈ থকা নদীৰ গৰা, আৰু তাৰ পিছতেই নদীৰ মাজত সোমাই পৰিল সাংবাদিকগৰাকী। সাঁতুৰিব নজনা হলেই ঘটিলহেঁতেন শোকাবহ ঘটনাটি, কিন্তু সাঁতুৰিব জনাৰ বাবে প্ৰাণ ৰক্ষা পৰিছে তেওঁৰ। পিছে বিধিৰ বিপাক পাৰলৈ উঠাৰ সময়ছোৱাতেই দ্বিতীয়বাৰ নদীত পৰে তেওঁ। অৱশ্যে সম্প্ৰতি সম্পূৰ্ণ সুস্থ আৰু তেওঁ নিৰাপদ অৱস্থাত আছে, কিন্তু এই ঘটনাই এফালে উদঙাইছে গৰাখহনীয়াৰ ভয়াৱহতা, উদঙাইছে সাংবাদিকৰ পদে পদে থকা প্ৰত্যাহ্বানৰ ছবিখনো। বিগত কেইবাদিনো ধৰি অসমৰ লগতে চুবুৰীয়া ৰাজ্যৰ ধোৱা নেৰানাপৰা বৰষুণৰ ফলত ফেনে ফুটুকাৰে উফন্দি উঠিছে ৰাজ্যৰ কেইবাখনো নৈ উপনৈৰ জলস্তৰ, যাৰ ফলত তিয়কৰ জাজিমুখত অধিক জটিল হৈ পৰিছে বান পৰিস্থিতি। বানত প্লাবিত হৈছে ন ন অঞ্চল, জাজিমুখৰ চাপৰিত আবদ্ধ হৈ পৰিছে হাজাৰ হাজাৰ গোধন। বানৰ ফলত চৌদিশে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। চাওক, যোৱা নিশাৰে পৰা ভয়ানকভাৱে বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। ইতিমধ্যে যোৰহাটত বিপদসীমাৰ ওপৰেৰে বাঢ়িছে বৰলুইতৰ জলস্তৰ। নিশাৰ ভাগত ক্ষিপ্ৰগতিত বাঢ়ি অহা ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে ইতিমধ্যে ন ন অঞ্চল প্লাবিত কৰিছে। মই যোৰহাটৰ জাজিমুখৰ যি পাৰঘাট, সেই পাৰঘাটত আছোঁ। মোৰ পাৰঘাটৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। এয়া হৈছে জাজিমুখ পাৰঘাটৰ পৰিৱেশ। ইতিমধ্যে ইয়াতে যি নাও চলাচলৰ সকলো বন্ধ কৰি দিয়া হৈছে, আৰু যিহেতু পুৱাৰ ভাগৰে পৰাই অধিক ক্ষিপ্ৰগতিত যিহেতু ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানী বৃদ্ধি পাইছে, আৰু অত্যন্ত দুৰ্ভাগ্যজনক কথা ইয়াতে যি আচলতে জাজিমুখৰ যিসমূহ চাপৰি, সেই চাপৰিসমূহত হাজাৰ হাজাৰ গোধন আছিলে, আৰু সেই গোধনসমূহ কিন্তু এতিয়া পানীৰ মাজতেই আবদ্ধ হৈ পৰিছে, এই পৰ্যন্ত উদ্ধাৰ কৰিব পৰা নাই। আৰু যিহেতু পানী বাঢ়ি আছে আৰু সকলো যি আচলতে ব্ৰহ্মপুত্ৰৰ যিসমূহ নৈপৰীয়া পৰিয়াল, সেই পৰিয়ালসমূহৰ ঘৰ বাৰী ইতিমধ্যে বানত তল গৈছে, আৰু যিসমূহ কৃষিভূমিসমূহো ইতিমধ্যে প্লাবিত হৈ পৰিছে। আৰু এই মুহূৰ্তত যদি আমি কওঁ যে জাজিমুখৰ জপংগাঁও, শগুনপৰা, বৰালিমৰা, বৰমথাউৰি এই অঞ্চল, সমগ্ৰ অঞ্চলটোৱেই এতিয়া বানত ডুব গৈছে। আৰু যিহেতু আমি পুৱাৰ ভাগৰ পৰাই যিহেতু জাজিমুখৰ যি এই পৰিৱেশ, এই পৰিৱেশ দেখুৱাই আহিছোঁ, আৰু ইয়াতে আচলতে পানী এই মুহূৰ্তটো যিহেতু ক্ষিপ্ৰগতিত বাঢ়ি আছে। মই এগৰাকী স্থানীয় যুৱক আছে, মই অকণমান আগলৈ আহিলে সুবিধা হ'ব, যিহেতু পানী বাঢ়ি আছে, যোৱা নিশাৰ পৰা বাঢ়িছে, কালি ৰাতিপুৱাৰ পৰা বাঢ়ি আছে, ধাৰাষাৰ বাঢ়ি আছে, এতিয়ালৈকে ৰোৱাই নাই পানী হেৰিটোত,
আজি পুৱাৰ পৰা বেছি খকুবত বাহিছে আজি ৰাতিপুৱা বেছি জুহল পাইছে এটা কিমান কিমান গাঁও এতিয়া প্লাবিত হৈছে এতিয়াতো 10 12 খন গাঁও মানে পানী ডুব গৈ আছে তিনিঘৰিয়া জপং গাঁও সগুনপৰা বৰমথৰি হেৰি মিলি গাঁও এনেকে কৰি বৰালি মৰা এনেকে বহুত গাঁও ডুবি আছে পানী এতিয়া এইটো মাইথান ষ্টিল।